নমস্কার, টাইম এটৰ প্ৰতিগৰাকী দৰ্শকক মই ভাৰ্গৱ দুৱৰাই স্বাগতম জনাইছো আৰু আপোনালোকে চাই আছে টাইম এট। 10 জুনত হবলৈ গৈ আছে সূৰ্যগ্ৰহণ আৰু বছৰৰ প্ৰথমটো সূৰ্যগ্ৰহণৰ সাক্ষী হৈ ৰব দেশবাসী। 10 জুনত বছৰৰ প্ৰথমটো সূৰ্যগ্ৰহণ। দুপৰীয়া 1:42ৰ পৰা আৰম্ভ হ'ব সূৰ্যগ্ৰহণ। সম্পূৰ্ণ গ্ৰহণ আৰম্ভ হ'ব 4:11ৰ পৰা। টাইমেটৰ দৰ্শকক জনাই আছো এই মুহূৰ্তত এই খবৰ, আংশিক সূৰ্যগ্ৰহণ শেষ হ'ব সন্ধিয়া 6:41। উত্তৰ আমেৰিকা, ৰাছিয়া, গ্ৰীণলেণ্ড, ইউৰোপ, উত্তৰ পশ্চিম আফ্ৰিকাতো প্ৰত্যক্ষ হ'ব এই সূৰ্যগ্ৰহণ। এছিয়াৰ পৰা আংশিকভাৱে দেখা পোৱা যাব এই সূৰ্যগ্ৰহণ। ভাৰতৰ আকাশতো আংশিকভাৱে দেখা যাব সূৰ্যগ্ৰহণ। অৰুণাচল প্ৰদেশ আৰু লাডাখৰ কিছু অংশৰ পৰা দেখা পোৱা যাব সূৰ্যগ্ৰহণ। আৰু দেশৰ দ্বিতীয়টো সূৰ্যগ্ৰহণ বছৰৰ শেষৰ 4 ডিচেম্বৰত। টাইমেটৰ দৰ্শকক জনাই আছো এই মুহূৰ্তত এই খবৰ, 10 জুনত বিশ্ববাসীয়ে প্ৰত্যক্ষ কৰিব বছৰৰ প্ৰথমটো সূৰ্যগ্ৰহণ। আৰু দুপৰীয়া 1:42ৰ পৰা আৰম্ভ হ'ব এই সূৰ্যগ্ৰহণ। বিশেষকৈ উত্তৰ আমেৰিকা, ৰাছিয়া, গ্ৰীণলেণ্ড, ইউৰোপ, উত্তৰ পশ্চিম আফ্ৰিকাত প্ৰত্যক্ষ কৰা হ'ব এই সূৰ্যগ্ৰহণ আৰু এছিয়াৰ পৰা আংশিকভাৱে দেখা পোৱা যাব এই সূৰ্যগ্ৰহণ। ঠিক একেদৰে ভাৰতৰ আকাশতো আংশিকভাৱে দেখা পোৱা যাব সূৰ্যগ্ৰহণ। অৰুণাচল প্ৰদেশ আৰু লাডাখৰ কিছু অংশৰ পৰাও দেখা পোৱা যাব সূৰ্যগ্ৰহণ। আৰু দুপৰীয়া 1:42ৰ পৰা আৰম্ভ হ'ব এই সূৰ্যগ্ৰহণ আৰু সম্পূৰ্ণ গ্ৰহণ আৰম্ভ হ'ব 4:11ৰ পৰা। পুনৰবাৰ জনাইছো, আংশিক সূৰ্যগ্ৰহণ শেষ হ'ব সন্ধিয়া 6:41। টাইমেটৰ দৰ্শকসকলক জনাই আছো এই মুহূৰ্তত এই খবৰ যে সমগ্ৰ বিশ্ববাসী এতিয়া সাক্ষী হৈ ৰব 10 জুনত, কাৰণ 10 জুনত হ'ব বছৰৰ প্ৰথমটো সূৰ্যগ্ৰহণ। দুপৰীয়া 1:42ৰ পৰা আৰম্ভ হ'ব এই সূৰ্যগ্ৰহণ। বিশেষকৈ উত্তৰ আমেৰিকা, ৰাছিয়া, গ্ৰীণলেণ্ড, ইউৰোপ, উত্তৰ পশ্চিম আফ্ৰিকাত প্ৰত্যক্ষ কৰা হ'ব সূৰ্যগ্ৰহণ। কিন্তু এছিয়াৰ পৰা আংশিকভাৱে দেখা পোৱা যাব এই সূৰ্যগ্ৰহণ আৰু ভাৰতৰ আকাশতো আংশিকভাৱে দেখা পোৱা যাব এই সূৰ্যগ্ৰহণ আৰু সাক্ষী হৈ ৰব দেশবাসী। একেদৰে যদি চাওঁ অৰুণাচল প্ৰদেশ আৰু লাডাখৰ কিছু অংশৰ পৰাও দেখা পোৱা যাব এই সূৰ্যগ্ৰহণ আৰু দেশৰ দ্বিতীয়টো সূৰ্যগ্ৰহণ বছৰৰ শেষৰটো 4 ডিচেম্বৰত হ'ব। টাইমেটৰ দৰ্শকসকলক জনাইছো এই খবৰ, বছৰৰ প্ৰথমটো সূৰ্যগ্ৰহণৰ প্ৰত্যক্ষ কৰিবলৈ এতিয়া ৰৈ আছে বিশ্ববাসী, কাৰণ 10 জুনত হ'ব বছৰৰ প্ৰথমটো সূৰ্যগ্ৰহণ। দুপৰীয়া 1:42ৰ পৰা আৰম্ভ হ'ব এই সূৰ্যগ্ৰহণ আৰু সম্পূৰ্ণ গ্ৰহণ আৰম্ভ হ'ব 4:11ৰ পৰা আৰু আংশিক সূৰ্যগ্ৰহণ শেষ হ'ব সন্ধিয়া 6:41। ইতিমধ্যে আমি জনাইছো যে উত্তৰ আমেৰিকা, ৰাছিয়া, গ্ৰীণলেণ্ড, ইউৰোপ, উত্তৰ পশ্চিম আফ্ৰিকাত প্ৰত্যক্ষ কৰা হ'ব সূৰ্যগ্ৰহণ আৰু এছিয়াৰ পৰা আংশিকভাৱেহে দেখা পোৱা যাব এই সূৰ্যগ্ৰহণ। তথাপিও ভাৰতৰ আকাশতো আংশিকভাৱে দেখা পোৱা যাব সূৰ্যগ্ৰহণ আৰু ইয়াৰ বাবে দেশবাসী এতিয়া বাট চাই আছে, কাৰণ এয়া হৈছে বছৰৰ প্ৰথমটো সূৰ্যগ্ৰহণ। আৰু কাকৰীয়া ৰাজ্য, অৰুণাচল প্ৰদেশ তথা লাডাখৰ কিছু অংশৰ পৰাও দেখা পোৱা যাব সূৰ্যগ্ৰহণ আৰু দেশত দ্বিতীয়টো সূৰ্যগ্ৰহণ বছৰৰ শেষৰ 4 ডিচেম্বৰত হ'ব। এই মুহূৰ্তত দি আছো আমি এই বিশেষ খবৰ, অহা 10 জুনত হ'ব বছৰৰ প্ৰথমটো সূৰ্যগ্ৰহণ আৰু দুপৰীয়া 1:42ৰ পৰা আৰম্ভ হ'ব এই সূৰ্যগ্ৰহণ আৰু আংশিক সূৰ্যগ্ৰহণ শেষ হ'ব সন্ধিয়া 6:41 আৰু সম্পূৰ্ণ গ্ৰহণ আৰম্ভ হ'ব 4:11।